পোনপ্রথমে ৰাইজলৈ অনুৰোধ যে ভিডিঅটো লাইক কৰিব, চেনেলটো সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো টিপি অল টিপি থৈ দিব যাতে সকলো আপডেট পাই থাকে। হেল্লো বন্ধুসকল, মোৰ অন্য এটা ভিডিঅলৈ নমস্কাৰ। জোনমণিৰ মৃত্যুৰ লগত যিসকল ব্যক্তিৰ সাঙুৰ খাইছে তেওঁলোকৰ সকলোৰে বেকগ্ৰাউণ্ডৰ ক'ৰবাত নহয় ক'ৰবাত কুকৰ্মৰ লগত জড়িত আছে। তাৰে এজন কুকৰ্মৰ পোহৰলৈ আহিছে, সেইজন হৈছে অ'চি ৰাজাইছা। চি বি আইয়ে জোনমণিৰ মৃত্যুৰ তদন্তৰ পিছতে ন ন তথ্য পোহৰলৈ আহিছে। এইবাৰ আৰু এটা নতুন তথ্য পোহৰলৈ আহিছে যে জোনমণিৰ মৃত্যুৰ লগত খাঙুৰ খোৱা অ'চি ৰাজাইছাদৰ এটা কুকৰ্ম পোহৰলৈ আহিছে। এম এছ চি টিৰ ধন বিচাৰি ন্যায়ালয়ৰ ক্ৰোখত পৰিছে অ'চি ৰাজাইছা। এম এছ চি টিৰ অধিবক্তা শফিকুল চৌধুৰীৰ লগত ধন বিচাৰি তৰ্কাতৰ্কিত লিপ্ত হোৱা পোহৰলৈ আহিছে ৰাজাইছাদৰ। ফলত এম এছ চি টিৰ অধিবক্তা শফিকুল চৌধুৰীৰ ন্যায়ালয়ৰ কাষ চাপিছিল। 2023 জুন তাৰিখে জামিন লাভ কৰিছিল অ'চি ৰাজাইছা। তাৰ পাছত আদালতৰ দুটাকৈ তাৰিখত হাজিৰ হোৱা নাছিল ৰাজাইছাদে। ৰাজাইছাদৰ এই তথ্য ফাদিল হোৱাৰ পিছত চৌদিশে প্ৰতিক্ৰিয়াৰ সৃষ্টি হয়।